শিৱসাগৰ জিলা প্ৰশাসনে এইবাৰ বন স্বাক্ষৰ কৰোৱা অভিযানত নামিছে শিৱসাগৰত বিগত কেইবাদিন ধৰি অনা অসমীয়া তথা বহিৰাগত আৰু সন্দেহজনক ম্যাৰ বিৰুদ্ধে অভিযান চলাইছে প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে আৰু এই প্ৰতিবাদে যাতে অধিক তীব্ৰ ৰূপ ধাৰণ নকৰে কোনো ধৰণৰ যাতে সাম্প্ৰদায়িক এটা বিসবাস্তলৈ পৰিণত নহয় বা তেনেধৰণে এই নিয়ন্ত্ৰণ কৰিবলৈ শিৱসাগৰ জিলা প্ৰশাসনে বন স্বাক্ষৰ কৰিবলৈ নটিছ প্ৰেৰণ কৰিছে বিভিন্ন দল সংগঠনসমূহৰ নেত নেতাসকললৈ কাৰণ উত্তেজিত মূলক যাতে ভাষণ দিব নোৱাৰে কোনো ধৰণৰ পৰোচনামূলক মন্তব্যতা যাতে নকৰে তাৰ বাবে এই স্বাক্ষৰ অভিযান চলাইছে প্ৰশাসনে আৰু যদিহে স্বাক্ষৰ নকৰে তেনেহ'লে কঠোৰ পদক্ষেপ ল'ব বুলি সকিয়নি দিছে শিৱসাগৰ আটাচুৰ কেন্দ্ৰীয় সম্পাদক বসন্ত গগৈ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ পৰকজ্যোতি দাস বিষ্ণু শইকীয়া অখিল আহোম তেনেধৰণৰ বহু সংখ্যক নেতা চিটু বৰুৱা বহুসংখ্যক বিষয়ববীয়ালৈ ইতিমধ্যেই ন'টিছ প্ৰেৰণ কৰিছে আৰু বহুকেইগৰাকীয়ে সতাইছগৰাকীলৈ মুঠ ন'টিছ প্ৰেৰণ কৰিছে আৰু তাৰে বহুকেইগৰাকীয়ে স্বাক্ষৰ কৰিছে মোৰ কাষত বৰ্তমান অনুষ্ঠিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সম্পাদক পৰশজ্যোতি দাস আৰু আটাচোৰ শিৱসাগৰ জিলাৰ বিষয়ববি অখিল আহোম আছে তেওঁলোকলৈও বন স্বাক্ষৰৰ বাবে তেওঁলোকলৈ ন'টিছ গৈছিলে তেওঁলোকে কি কৰিলে আৰু কি তেওঁলোকে কি ক'ব এই সন্দৰ্ভত সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম পৰশজ্যোতি দাস আপোনালৈও গৈছিলে নিশ্চয় ন'টিছ কি হ'ল বৰ্তমান নিশ্চিতভাৱে চাওক এই যিটো পদক্ষেপ বন স্বাক্ষৰ পদক্ষেপ এই বন স্বাক্ষৰ পদক্ষেপটোৰ পৰা এটা কথা স্পষ্ট হয় যে এই যিখন চৰকাৰ এই চৰকাৰখন আৰু চৰকাৰৰ অধীনত থকা যি শাসন প্ৰশাসন ব্যৱস্থা এই প্ৰশাসন ব্যৱস্থা আচলতে খিলঞ্জীয়াৰ পক্ষত নাই কাৰণ আমাৰ যিখন সংগ্ৰাম আছিলে সেইখন খিলঞ্জীয়া ৰক্ষা প্ৰভুত্ব ৰক্ষা সংগ্ৰাম খিলঞ্জীয়া অস্তিত্ব ৰক্ষা সংগ্ৰাম এই সংগ্ৰামখনত আচলতে তেওঁলোকৰ কোনো সহযোগিতা নাই এই কথাটো স্পষ্ট হৈছে যোৱাকালি আচলতে আমাৰ পুলিচ গৈ পিনি আমাৰ ঘৰত গৈ এখন ন'টিছ জাৰি কৰিছিলে আৰু আমাক ততাতৈয়াকৈ আচলতে মাতি পঠিওৱা হৈছিলে আৰু সেই সূত্ৰে আমি জিলাৰ কাৰ্যবাহী দণ্ডাধীশৰ ওচৰলৈ আমি গৈছিলোঁ আৰু যোৱাৰ পাছতে আমি আমাক আমি সোধাই মই বিশেষকৈ প্ৰশ্ন কৰিছিলোঁ যে আমাক কি কাৰণে মতা হৈছে আৰু কি কাৰণে বন স্বাক্ষৰ কৰাব তেতিয়া আমাৰ সেই কাৰ্যবাহী দণ্ডাধীশজনে আমাক কৈছিল যে আপুনি যোৱা ঊনৈছ তাৰিখৰ দিনাখন এটা আনলফুল এচেম্বলিত আপুনি আছিলে মই কৈছোঁ হয় আছিলোঁ আমাক মোক কোৱা হৈছিল যে আপুনি বহিৰাগত বনিয়াই খেমা নখোজা পৰ্যন্ত আপোনালোকে দোকান বন্ধ কৰি ৰাখিবলৈ আপুনি সকীয় নিদিছিলে আপুনি স্পীচ দিছে তেনেকৈ মই বোলো হয় কিন্তু মই এই কথাটো তেওঁক এতিয়া সকীয়াই দিছোঁ যে চাওক যদি আমি সেই আনলফুল এচেম্বলি কৰিছোঁ যদি আমি সেই মানে তেনেকুৱা ধৰণৰ স্পীচ দিছোঁ তাৰ সমান্তৰালকৈ কিন্তু দায়ী শিৱসাগৰৰ আয়ুক্ত তাৰ সমান্তৰালকৈ দায়ী শিৱসাগৰ আৰক্ষী অধীক্ষক তাৰ সমান্তৰালকৈ দায়ী হৈছে অসম চৰকাৰৰ মন্ত্ৰী ৰণিজ বেগু ডাঙৰীয়া আৰু তেওঁলোকে এই বন স্বাক্ষৰ কৰিব নে নকৰে সেই কথাটো আমি তেওঁক সুধিছোঁ কিন্তু নিশ্চিতভাৱে শেষত যেতিয়া আমি চহী নকৰোঁ বুলি কৈ ওলাই গুচি আহিছোঁ কিন্তু আমি পিছৰ পৰ্যায়ত বহুখিনি কথা বিবেচনা কৰিলোঁ কৰাৰ পাছত এটা কথা আমি ক'ব লাগিব যিহেতু সেই যিখন আমি মানে সংগ্ৰাম সেই ঊনৈছ তাৰিখৰ দিনাখন কৰিছিলোঁ এই বৃহৎ ধৰণৰ এটা পৰিৱেশৰ সূচনা হৈছিলে আৰু এই মানে দেশৰ যিটো আইনৰ প্ৰতিষ্ঠা ন্যায় প্ৰতিষ্ঠা আছে আৰু যিহেতু আইনতো জিলা কাৰ্যবাহী দণ্ডাধীশ এটা বিশেষ ধৰণৰ ক্ষমতা দিছে গতিকে সেই আইনৰ প্ৰতি সন্মান জনাই আমি সেই চহীটো কৰিছো হয় কিন্তু এটা কথা নিশ্চিত যে আমাৰ যিখন সংগ্ৰাম এই সংগ্ৰামখন তেওঁ কোনো কাৰণতে ৰোধ কৰিব নোৱাৰে আপোনালৈ আহিছিলে আহিছিলে নটিছ আহিছিলে আমাৰ এনে পুলিচ প্ৰশাসনে ফোন কৰিছে ফোন কৰিছিল স্বাক্ষৰ আমি কৰিছো কিন্তু আমি এখন গণতান্ত্ৰিক এখন আন্দোলন কৰিছিলো চাই মানে অসমীয়াৰ স্বাৰ্থত আমি আন্দোলন কৰিছিলে আন্দোলন লখিম কুঁৱাৰ স্বাৰ্থত শিৱসাগৰত জিলা প্ৰশাসনে যি পদক্ষেপ লৈছে আমি তাক ধিক্কাৰ দিছোঁ অধু টাইম ছাত্ৰ সন্থাই কিন্তু এখন গণতান্ত্ৰিক প্ৰক্ৰিয়া এখন যুঁজ হৈছিলে যি যুঁজত হিন্দু মুছলিম কোনো কথা নাছিলে ইয়াত এখন জাতীয়তাবাদৰ ভাৱ প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থত আমি আন্দোলন কৰিছোঁ কিন্তু ইয়াক আন্দোলনৰ মষিমুখ কৰাৰ চেষ্টা কৰিছে আমি থাকোতে আমি জিলা প্ৰশাসনৰ অধিক্ষাৰ দিওঁ অসম চৰকাৰক অধিকাৰ দিছোঁ যাতে অনাগত সময়ত আমি গণতান্ত্ৰিক প্ৰক্ৰিয়া কিন্তু আন্দোলন কৰি যাম হয় মই পুনৰ জনাইছোঁ যে বিল আছিত সেনাৰ শৃংখল চলিহা জাতীয় সংগ্ৰামী সেনা জাতীয় সংগ্ৰামী সেনাৰ সভাপতি চিতু বৰুৱালৈ এনেধৰণৰ নটিছ গৈছে এই মুহূৰ্তলৈকে শৃংখল চলিহাই স্বাক্ষৰ কৰা নাই বুলি আমি জানিব পাৰিছোঁ কিন্তু এয়া যিয়েই নহওক শিৱসাগৰ জিলা প্ৰশাসনে মুঠ সাতাইছগৰাকীলৈ এনেধৰণে নটিছ পঠাইছে আৰু তেওঁলোকক মাতি পঠিওৱা হৈছে আৰু বন স্বাক্ষৰ কৰিবলৈ তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই সেটাইছগৰাকী কিমানগৰাকীয়ে কৰিব বা নকৰে আৰু বন স্বাক্ষৰ কৰাৰ পিছতো তেওঁলোকে খিলঞ্জীয়াৰ হকে যি প্ৰতিবাদ সাব্য খিলঞ্জীয়াৰ হকে যি আন্দোলন গঢ়ি তুলিছিলে সংগ্ৰাম কৰিছিলে সেই প্ৰতিবাদী কাৰ্যসূচী কেনেধৰণে তেওঁলোকে কৰি যাব সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব